অতিকৈ জৰুৰী খবৰ লৈ আহিছো। ৰাজ্যত পুনৰ বন্ধ হ'ব চৰকাৰী বিদ্যালয় আৰু এবাৰ 2500খন বিদ্যালয় বন্ধ হোৱাৰ খবৰ লাভ কৰা হৈছে। চৰকাৰে প্ৰস্তুত কৰিছে বৃহৎ তালিকা। জনাইছো মুহূৰ্তৰ বিস্তৃত খবৰ। ৰাজ্যত পুনৰ চৰকাৰী বিদ্যালয় বন্ধ হ'ব আৰু এবাৰ 2500 চৰকাৰী বিদ্যালয়ৰ নাম অৰ্থাৎ তালিকা চৰকাৰে প্ৰস্তুত কৰিছে। চৰকাৰে বিদ্যালয়ৰ এক বৃহৎ তালিকা প্ৰস্তুত কৰিছে। 2500খন চৰকাৰী বিদ্যালয় অতি শীঘ্ৰে বন্ধ হোৱাৰ সম্ভাৱনা আছে। চৰকাৰৰ হাতত প্ৰায় 2500 চৰকাৰী বিদ্যালয়ৰ নাম। শীঘ্ৰেই বিদ্যালয়ত ওলমিব চৰকাৰী তলা। এই মুহূৰ্তৰ খুবেই জৰুৰী খবৰ জনাই আছো। শিক্ষকৰ বিপৰীতে ছাত্ৰ ছাত্ৰী কম হোৱা বিদ্যালয়ত শীঘ্ৰেই তলা ওলমিব। নিম্ন আন্তঃগাঁথনিৰ বাবে এইসমূহ বিদ্যালয় বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। বিদ্যালয় বন্ধ কৰি একত্ৰীকৰণ কৰা হ'ব অন্য বিদ্যালয়ৰ সৈতে। সেই বিদ্যালয়সমূহ বন্ধ কৰি অন্য বিদ্যালয়ৰ সৈতে সংলগ্ন কৰা হ'ব বুলি জনাইছে চৰকাৰে। ৰাজহ দিয়াৰ পিছতো শূন্য ফলাফল দেখুৱাইছে একাংশ বিদ্যালয়ে। আৰু বৰ্তমানলৈ 16খন জিলাৰ 34খন বিদ্যালয় বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। মেট্ৰিকত শূন্য ফলাফল দেখুৱাৰ বাবে একত্ৰীকৰণ কৰা হৈছে এইসমূহ বিদ্যালয়। শিক্ষামন্ত্ৰীৰ হাতত 2500 বিদ্যালয়ৰ নাম। এইবাৰ 2500খন বিদ্যালয় অতি শীঘ্ৰে ৰাজ্যত বন্ধ হ'ব পাৰে। চৰকাৰী বিদ্যালয় বন্ধ কৰা হ'ব। নিম্ন আন্তঃগাঁথনি আৰু মেট্ৰিকৰ ফলাফল শূন্য হোৱাৰ বাবে চৰকাৰে অন্য বিদ্যালয়ৰ সৈতে একাংশ বিদ্যালয় এইবাৰ সংলগ্ন কৰিব। এই মুহূৰ্তত খুবেই জৰুৰী খবৰ। ৰাজ্যত পুনৰ বন্ধ হ'ব চৰকাৰী বিদ্যালয়। চৰকাৰে প্ৰস্তুত কৰিছে বৃহৎ তালিকা। চৰকাৰৰ হাতত এক বৃহৎ তালিকা চৰকাৰে প্ৰস্তুত কৰিছে। 2500 চৰকাৰী বিদ্যালয়ৰ নামৰ এক তালিকা চৰকাৰে প্ৰস্তুত কৰিছে আৰু শীঘ্ৰেই বিদ্যালয়সমূহত ওলমিব চৰকাৰী তলা। শিক্ষকৰ বিপৰীতে ছাত্ৰ ছাত্ৰী কম হোৱা বিদ্যালয়সমূহ বন্ধ হ'ব। ইতিমধ্যে যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনাইছিল, শিক্ষকৰ বিপৰীতে যিসমূহ বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা অতিকৈ কম, সেই বিদ্যালয়সমূহ বন্ধ কৰি অন্য বিদ্যালয়ৰ সৈতে সংলগ্ন কৰা হ'ব। আৰু আনহাতে নিম্ন আন্তঃগাঁথনিৰ বাবে একাংশ বিদ্যালয় বন্ধ কৰা হ'ব। আৰু আনফালে যিসমূহ বিদ্যালয়ৰ ফলাফল মেট্ৰিকৰ ফলাফল শূন্য, সেই বিদ্যালয়সমূহো বন্ধ কৰা হ'ব। মুঠ 2500খন অৰ্থাৎ 2500খন বিদ্যালয় অতি শীঘ্ৰেই বন্ধ হ'ব ৰাজ্যত। যিহেতু বৰ্তমানলৈকে 16খন জিলা 34খন বিদ্যালয় বন্ধ হোৱাৰ কথা ঘোষণা কৰিছে। ইতিমধ্যে আমি জনাইছোঁ কোন জিলাৰ কিমানখন বিদ্যালয় বন্ধ হ'ব। 16খনকৈ জিলাৰ 34খন বিদ্যালয় মেট্ৰিকৰ ফলাফল শূন্য হোৱাৰ বাবে বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। আৰু এইসমূহ বিদ্যালয় অন্য বিদ্যালয়ৰ সৈতে সংলগ্ন হ'ব বুলিও জনাইছে। আৰু শিক্ষামন্ত্ৰীৰ হাতত আহি পৰিছে 2500খন বিদ্যালয়ৰ নাম। অতি শীঘ্ৰেই 2500 চৰকাৰী বিদ্যালয় ৰাজ্যত বন্ধ হ'ব। এই বিদ্যালয়সমূহত ওলমিব চৰকাৰী তলা। ৰাজ্য চৰকাৰে প্ৰস্তুত কৰিছে এক বৃহৎ তালিকা, অৰ্থাৎ ৰাজ্যৰ চৰকাৰী 2500খন বিদ্যালয়ৰ তালিকা ৰাজ্য চৰকাৰে প্ৰস্তুত কৰিছে। নিম্ন আন্তঃগাঁথনি আৰু আনফালে শিক্ষকৰ বিপৰীতে যিসমূহ বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম আছে, সেই বিদ্যালয়সমূহো বন্ধ কৰা হ'ব বুলি জনাইছে। আৰু আনফালে ৰাজ্যৰ 34খন বিদ্যালয়ত যিহেতু মেট্ৰিকৰ ফলাফল শূন্য, সেই বিদ্যালয়সমূহ বন্ধ কৰা হ'ব। ইতিমধ্যে আমি জনাইছোঁ 16খন জিলাৰ 34খনকৈ বিদ্যালয় বন্ধ হোৱাৰ কথা ৰাজ্য চৰকাৰে ঘোষণা কৰিছে। আৰু তাৰ মাজতেই আন এক খবৰ আহিছে, এইবাৰ 2500 চৰকাৰী বিদ্যালয় বন্ধ কৰা হ'ব, কিয়নো একাংশ বিদ্যালয়ৰ নিম্ন আন্তঃগাঁথনি আৰু আনফালে ছাত্ৰ ছাত্ৰীৰ তুলনাত শিক্ষকৰ তুলনাত ছাত্ৰ ছাত্ৰীৰ সংখ্যা অতিকৈ কম হোৱা বিদ্যালয়সমূহো বন্ধ কৰা হ'ব বুলি জনাইছে। জনাইছোঁ এই মুহূৰ্তত খুবেই জৰুৰী খবৰ। ৰাজ্য চৰকাৰৰ হাতত আহি পৰিছে বৃহৎ তালিকা। ৰাজ্য চৰকাৰে বৃহৎ তালিকা প্ৰস্তুত কৰিছে। 2500খন বিদ্যালয়ৰ নামৰ তালিকা ৰাজ্য চৰকাৰে প্ৰস্তুত কৰিছে। ৰাজ্যত বন্ধ হ'বলৈ গৈ আছে চৰকাৰী বিদ্যালয়। একাংশ চৰকাৰী বিদ্যালয় বন্ধ হ'ব। নিম্ন আন্তঃগাঁথনিৰ বাবেই শ শ বিদ্যালয় বন্ধ কৰা হ'ব, অৰ্থাৎ সেই বিদ্যালয়সমূহ অন্য বিদ্যালয়ৰ সৈতে একত্ৰীকৰণ কৰা হ'ব। আৰু আনফালে মেট্ৰিকৰ ফলাফল যিসমূহ বিদ্যালয়ত শূন্য, সেই বিদ্যালয়সমূহো বন্ধ কৰা হ'ব বুলি জনাইছে। আৰু ইতিমধ্যে যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছিল, শিক্ষকৰ বিপৰীতে যিসমূহ বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা কম আছে, সেই বিদ্যালয়সমূহ বন্ধ কৰা হ'ব। গতিকে অতি শীঘ্ৰেই শ শ বিদ্যালয় ৰাজ্যত বন্ধ হ'বলৈ গৈ আছে। 2500খন চৰকাৰী বিদ্যালয়ৰ বৃহৎ তালিকা প্ৰস্তুত কৰিছে ৰাজ্য চৰকাৰে। চাওক, বন্ধ হোৱাৰ কথাটো যেতিয়া ছাত্ৰ ছাত্ৰী নাথাকে বিদ্যালয়খন কেনেকৈ থাকিব?
আর ছাত্র ছাত্রীর যেটু সংখ্যা হয় সেই সংখ্যাটা বহনক্ষম হব লাগে। গতি দুজন ছাত্র তিনজন ছাত্র এনেকেতো নহয়। আর বিদ্যালয় এখনের উদ্দেশ্য হয়েছে ছাত্র ছাত্রীক শিক্ষা দিয়া। বিদ্যালয়খনে যদি ছাত্র ছাত্রীক শিক্ষা দি মেট্রিকর ফলাফল যদি শূন্য হয়ে যায় তেতিয়াহলে তো সেই বিদ্যালয়খন থকাতকে নথকায় ভাল। যদি আমি শূন্য ফলাফলের কারণে তো আমি সরকারে আমি রাজহর ধন তো আমি খরচ করব নোৱাৰো। আর এতিয়া যে বন্ধর প্রক্রিয়া হয়েছে, বন্ধ মানে এই বিদ্যালয় সমূহ একত্রীকরণ করা হয়েছে। তেওঁলোকক আমি যেতিয়া একে পর্যায়ের দুখন বিদ্যালয় একেলগ করো আমি একত্রীকরণ বলে কোঁ, কিন্তু যেতিয়া এলপির লগত এমই বা এমইর লগত হাইস্কুল আমি করো তেতিয়া আমি অ্যামালগেমেশন করা বলে কোঁ। গতি একত্রীকরণ প্রক্রিয়ার ফলস্বরূপে একাংশ বিদ্যালয় বন্ধ হয়ে পড়ছে আর সেইখিনি তার ঠাইত যখন নতুন বিদ্যালয় তার নতুন রূপত আমি বিদ্যালয়খনক আগুয়াই নিয়ার কারণে আমি চেষ্টা করি। নির্দিষ্টভাবে কোনো সংখ্যা নাই, এই সংখ্যাটো যেহেতু ই একটা নিরবিচ্ছিন্ন প্রক্রিয়া। গতি সদ্যহতে আমার অসমত প্রায় 2,500 প্রপোজেল আছে। এই প্রপোজেলবিলাক বিবেচনা হয়ে আছে, আমি তাত তন্ন তন্নকে পরীক্ষা করছো আর মানে আপ্রাণ চেষ্টা করছো বিদ্যালয়সমূহ রাখিবর কারণে। আর বিশেষকে যিসকল অসমৰ বরেণ্য ব্যক্তির স্মৃতিত যিবিলাক বিদ্যালয় আছে সেই স্মৃতি আমি নাইকিয়া করব বিচরা নাই। গতি কিবা প্রকারে হলেও যে অ্যামালগেমেটেড বা মার্জ হয়ে যাওয়া বিদ্যালয়খনত হলেও সেই বরেণ্য ব্যক্তির স্মৃতি যাতে রাখিব পৰা যায় তার আমি ব্যবস্থা গ্রহণ করি। বন্ধ হওয়ার কথাটো যেতিয়া ছাত্র ছাত্রী না থাকে বিদ্যালয়খন কেনেকে থাকিব। আর ছাত্র ছাত্রীর যেটু সংখ্যা হয় সেই সংখ্যাটা বহনক্ষম হব লাগে। গতি দুজন ছাত্র তিনজন ছাত্র এনেকেতো নহয়। আর বিদ্যালয় এখনের উদ্দেশ্য হয়েছে ছাত্র ছাত্রীক শিক্ষা দিয়া। বিদ্যালয়খনে যদি ছাত্র ছাত্রীক শিক্ষা দি মেট্রিকর ফলাফল যদি শূন্য হয়ে যায় তেতিয়াহলে তো সেই বিদ্যালয়খন থকাতকে নথকায় ভাল। যদি আমি শূন্য ফলাফলের কারণে তো আমি সরকারে আমি রাজহর ধন তো আমি খরচ করব নোৱাৰো। আর এতিয়া যে বন্ধর প্রক্রিয়া হয়েছে, বন্ধ মানে এই বিদ্যালয় সমূহ একত্রীকরণ করা হয়েছে। তেওঁলোকক আমি যেতিয়া একে পর্যায়ের দুখন বিদ্যালয় একেলগ করো আমি একত্রীকরণ বলে কোঁ, কিন্তু যেতিয়া এলপির লগত এমই বা এমইর লগত হাইস্কুল আমি করো তেতিয়া আমি অ্যামালগেমেশন করা বলে কোঁ। গতি একত্রীকরণ প্রক্রিয়ার ফলস্বরূপে একাংশ বিদ্যালয় বন্ধ হয়ে পড়ছে আর সেইখিনি তার ঠাইত যখন নতুন বিদ্যালয় তার নতুন রূপত আমি বিদ্যালয়খনক আগুয়াই নিয়ার কারণে আমি চেষ্টা করি। নির্দিষ্টভাবে কোনো সংখ্যা নাই, এই সংখ্যাটো যেহেতু ই একটা নিরবিচ্ছিন্ন প্রক্রিয়া। গতি সদ্যহতে আমার অসমত প্রায় 2,500 প্রপোজেল আছে। এই প্রপোজেলবিলাক বিবেচনা হয়ে আছে, আমি তাত তন্ন তন্নকে পরীক্ষা করছো আর মানে আপ্রাণ চেষ্টা করছো বিদ্যালয়সমূহ রাখিবর কারণে। আর বিশেষকে যিসকল অসমৰ বরেণ্য ব্যক্তির স্মৃতিত যিবিলাক বিদ্যালয় আছে সেই স্মৃতি আমি নাইকিয়া করব বিচরা নাই।